Welcome back to another video of ZaazVlog. Aku ta video le apnalokor majot aji asole moi ahisu ekdom mast biryani buli upor neke ase ekhon ekhon Jorhatot ase bortoman aru notun ke khulise ni ekoman biryani taste koru tar dekhau kenekua lage biryani kenekua yat mane taste kenekua so bolok potapot video le jao bolok moi loi goi asu apnalokok Jorhatot Tarajanot thoka ekhon mast biryani ekhon restaurant le jot ekhon notun ke khulise ema man hoi goise buli koise teoluke আৰু আমি তালে যাম গুটেখিনি খাই পলে দেখুৱাম আৰু ইয়ালে আমি যে সোমাই যাম মানে এন্টাৰ দা গেট আৰু গুটে ৰেষ্টুৰেণ্টখন মই দেখুৱাই দিছোঁ চব এনেকৈ চাৰিওপিনে মানে মানে ধুনীয়া ৰেষ্টুৰেণ্ট এখন আৰু বেছিদিন হোৱা নাই কাৰণে আজি বিৰিয়ানী মানে অকল বিৰিয়ানী ইয়াত গোটেই মানে ফেমাছ আৰু বিৰিয়ানীৰ কাৰণে So, বৰ্তমান মেনুখন আহি গল আৰু এই মেনুখনতে গুটে বিৰিয়ানিয়ে বিৰিয়ানি মানে বহু ধৰণৰ বিৰিয়ানি তেওঁলোকে ৰাখিছে প্ৰথমে মই আপোনালোকক দেখুৱাই দিছোঁ এখনত মানে ভেজ বিৰিয়ানি এগ বিৰিয়ানি চিকেন বিৰিয়ানি স্পেশাল চিকেন বিৰিয়ানি লেগ পিস বোনলেস আমি দিছোঁ অৰ্ডাৰ কিন্তু হায়দৰাবাদী বিৰিয়ানি আৰু মানে আপোনাৰ ললিপপ বুলি এনেকৈ কৈ পেলাই অৰ্ডাৰ দিছোঁ এওঁ মানে গোটেই অকণমান চাই আছে কি অৰ্ডাৰ দিম আৰু ইয়াতে অৰ্ডাৰ দি পেলাই এতিয়া আমি দেখিছোঁ এওঁ অৰ্ডাৰ দি আছে ইয়াতে আৰু এওঁলোকে অৰ্ডাৰ লৈছে আমি অকণমান দেৰি ৰৈ লওঁ অকণ মানে সুধিম এই দোকানখনক কেনে এই শ্বপখনৰ মানে কিমান দিন হ'ল আৰু চ' আমি ৱেইট কৰি আছোঁ চাওক কাটা চামিচ খালী এখন লৈ পেলাই বিৰাট ভোক লাগিছে এতিয়া পাই গৈছেহি মানে ললিপপ যিটো তেওঁ আমি অৰ্ডাৰ দিছিলোঁ ছিক্স পিচ দিছে ইয়াতে মানে আমি কম্বো হিচাপে আমি অৰ্ডাৰ দিছিলোঁ আৰু এয়া চাওক কি ধুনীয়া লাগিছে মানে খাওঁ খাওঁ লাগিছে নাই আপোনালোকৰ ইমান ধুনীয়া লাগিছে দেখিবলৈ এতিয়া খাই চাওঁ টেষ্টটো কেনেকুৱা চাৰ্টটো কৰি লওঁ নহয় জানো চাৰ্টটো কৰি লওঁ তাৰমানে কি হৈছে মানে সেই ছেভেন ছিষ্টাৰলৈ মনত পৰি গৈছে মানে তাত মানে এওঁক ছাৰ্ভ কৰিবলৈ কওঁতে এওঁক কি কি কথা শুনিবলগীয়া হ'ল আৰু কি ক'ব এয়া মানে অকণমান খাই লওঁ মানে মজা লাগিছে এওঁৰ পৰা অকণমান সুধোঁ আপুনিও খাওকচোন কেনেকুৱা কেনেকুৱা পাইছে হায়দৰাবাদী বিৰিয়ানিও এটা অৰ্ডাৰ দিছোঁ নহয় নহয় জানো আচ্ছা সেইটো আহি লওক তেতিয়ালৈকে চিকেন খাওক আপুনি চাই লৈছোঁ এতিয়া যিখিনি খালোঁ আৰু মানে হায়দৰাবাদী বিৰিয়ানি আহি আছে অহা নাই এতিয়ালৈকে পাবহি সেইটো খালে সেইটো কেনেকুৱা টেষ্ট সেইটো কম এয়া আহি গ'ল হায়দৰাবাদী বিৰিয়ানি চাওক কি ধুনীয়া লাগিছে মানে দেখিবলৈ ইয়াৰ চাওক মাজতে এটা ডিম দিছে বইল ডিম এটা পুদিনা পাত এনেকৈ দেখিবলৈ আৰু মই ওপৰৰ পৰা দেখুৱাইছোঁ চাওক আৰু এটা কথা কওঁ মানে এই আমি হাফ প্লেট অৰ্ডাৰ দিছিলোঁ হায়দৰাবাদী বিৰিয়ানি আৰু এই হাফ প্লেটত আমাৰ দুইজনৰ কাৰণেও যথেষ্টই হৈ গৈছে তাৰমানে আমি হাফ প্লেট লৈছিলোঁ আপোনালোকক এটা কথা ইয়াতে জনাওঁ মানে ইয়াত যিটো তেওঁলোকে চিকেন মানে ডাবল দিছে মানে ইয়াৰ লগত মানে ডাবল চিকেনত বৰ ডাঙৰ ডাঙৰ পিচ তেওঁলোকে দিছে চ' অকণমান ৰাইতা পৰি গ'ল পটককৈ উপায় নাই আৰু এতিয়া মানে খাই লওঁ আৰু আপোনালোকক কম কেনেকুৱা লাগিছে এতিয়া ইয়াত চব বিৰিয়ানি হায়দৰাবাদী বিৰিয়ানিয়ে বিৰিয়ানি হৈ গ'ল চাই সেইটো মোক দি দিয়ক এই এটা চিকেন এটা এপিনে দিব আপোনালোকে আহিব পৰা আমি টেষ্ট কৰিলোঁ খুব ভাল লাগিলে আৰু বিৰিয়ানি আৰু বাকী ৰাইতা যিখিনি আছে সেইখিনিও ভাল লাগিলে চ' কিবা এটা ফিডবেক দি আছে ফিডবেক দি আছে আপুনি ৰাহুল তামুলি মানে তেখেত ইয়াৰ মেনেজাৰ হয় তেখেতে মানে সুধিছিলে চ' মোৰ লগতে ৰাহুল তামুলি তেখেত আছে অকণমান মই তেখেতৰ পৰা অকণমান দুই এষাৰ এই বিৰিয়ানি শ্বপ মানে যিখন আছে সেইখনৰ কাৰণে অকণমান সেইখিনি আহিব চ' মোৰ লগত আছে ৰাহুল তামুলি তেখেতক প্ৰথমে আমাৰ এই ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ
আৰু আসলে আপোনাক কিউ বিচাৰিছো এই শপখন কিমান দিন হল কিমান পুৰণি হয় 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 আমাৰ এখন আপোনাৰ পূজা তো পেনিং হৈছিল হয় সো আমাৰ মেইন ব্ৰাঞ্চ আছে গুৱাহাটী হয় ফ্ৰেঞ্চাইজি হয় ফ্ৰেঞ্চাইজি হয় হয় এবৰমান এমা হৈছে আৰু এমা হৈছে হয় হয় আৰু ইয়াত মানে বিৰিয়ানি আৰু কি কি পায় বিৰিয়ানিৰ বাহিৰে মাছ যিটো আপোনালোকে মাছ বিৰিয়ানি তাৰ বাহিৰেও আৰু কিবা আইটেম আছে হয় হয় আছে আছে মানে বিৰিয়ানিৰ এটা আমাৰ তিনিটা পাৰ্ট আছে হয় এটা মাছ বিৰিয়ানি আৰু এটা আপোনাৰ আছে হায়দৰাবাদি বিৰিয়ানি আচ্ছা হায়দৰাবাদি আৰু এটা আছে মোগলাই কলকাতা বিৰিয়ানি মোগলাই কলকাতা বিরিয়ানি আছে আলটিমেট লাগিলে মই অলরেডি খাই ওলাই আহিলো আর যখন এখেতে মানে খুব ভালো রাইটার খুব ভাল লাগিলে আপনার ফিডব্যাকও দি থাকে রাইটার কারণে সো আমিও ভাল পালো আর যোরহাটত যখন মানুষ এই ভিডিওটা চাই আছে অকমান ইয়ালে আহিলে আপনাদের এবার আহি পেলে খাই চাব পারে কেনেকুয়া লাগে নিশ্চয় কব মানে কেনেকুয়া নিজে আর ফিডব্যাক দিব সো থ্যাংক ইউ আপনাকেও থ্যাংক ইউ ধন্যবাদ জানাইছো আনটি ভিডিওত আপনাদের নিশ্চয় লগ পাম তেতিয়ালৈকে থ্যাংক ইউ বাবা টাটা